Hello friends, আজি আমি ঘি কেনেকৈ বনাই হেতু দেখাম। এসা মই গাখীৰৰ পৰা ঘি অলপ খৰ উলিয়াই ললো। খৰ উলি মানখিনি মোৰ জমা হৈছে কাপটো দেখাত। আপোনালোকে যিমান পাৰে সিমান গাখীৰ উলিয়াব পাৰে ঘি খৰ। তো মই এইখিনি খৰখিনি ঢালি দিলোঁ। এইখিনি খৰ ঢালি দিছোঁ। অকল গাখীৰৰ খৰ নে ইয়া? গাখীৰৰ খৰ, অকল গাখীৰৰ। তো এইখিনি আমি এতিয়া মিক্সিত অকণমান পিচি লওঁ। মিক্সি নাথাকিলে আপোনালোকে হাতেৰে কৰিব পাৰে। চামুচ দিও হয়, কিন্তু অলপ সময় ঘুটনি বাঁহৰ যোনডাল ঘুটনি থাকে। কিন্তু আজিকালি প্ৰায় মানুহৰ তাত মিক্সি থাকেই, জানোৱে আজিকালি ইজি হৈছে। তো যিসকলে বনাব বিচাৰে আপোনালোকে বনাব পাৰিব ঘৰতেই ঘি আৰু পিয়ৰ ঘি। অকণমান পানী মিহলাব লাগিব যাতে ইয়াত আমি অকণমান পানী মিহলাম। আকৌ অলপ মিক্সিত আকৌ অলপ পিহি লওঁ। কিমান টাইম কৰিব লাগিব এনেকৈ? যেতিয়ালৈকে ঘিটো গোটা হৈ নোলায়। গোটা হৈ মানে খৰখিনি গোটা হৈ ওলাব। চাব আপোনালোকক মই দেখাই আছোঁ। এইখিনি এতিয়াও ঘি এইখিনি একদম মালাই নিচিনা হৈ আছে। চাওক এতিয়া আপোনালোকে এইখিনি কেনেকুৱা হৈ গ'ল। গোটা গোটা হৈ গ'ল। সেইখিনি কৰা হৈ গ'ল। অফ কৰি মই এতিয়া এইখিনি ট্ৰান্সফাৰ কৰি বলটোলৈ। ইয়াত মই বৰফৰ কেটুকুৰামান পেলাই দিম যাতে বৰফ নাথাকিলে ঠাণ্ডা পানী অলপ মিলাই দিওঁ, কাৰণ এইখিনিৰ পৰা গোটা বস্তুটো উলিয়াবই লাগিব। সেইটো কাৰণে মই দি দিছোঁ। এটা লাডু হৈ যাব। গৰম হৈ থাকিব, আমি লগে বহাই দিব পাৰিম। এনেকুৱা পেন নাথাকিলে আপোনালোকে কেৰাহীটো বনাব পাৰে, চচতো বনাব পাৰে। চাহ কৰা চচত আমাৰ এইখিনি কিমান ধুনীয়া হৈ পেলাই হেৰি হৈ গৈছে। এইটো পুৰা লাডু হৈ গ'ল। ইয়াৰ পৰা অকণমান আমি পানীখিনি অবজাৰ্ভ কৰি দিম, নাইকিয়া কৰিম পানীখিনি। কিন্তু 10 দিনৰ ভিতৰত যদি আপুনি ঘিটো বনাই ৰেডি কৰে, এতিয়া এনেকৈ দি দিলে হৈ গ'ল। ডাইৰেক্ট দি দিলোঁ আমি। জুই কিমানত থাকিব লাগিব? জুই একদম চিমত থাকিব লাগিব। আপোনালোকে যদি গাখীৰৰ পৰা বেছি খৰ উলিয়াব বিচাৰে তেন্তে কাম কৰিব, আপোনালোকে প্ৰথমতে গাখীৰটো গৰমাই ঠাণ্ডা হ'বলৈ দি তাৰপিছত ফ্ৰিজ কৰি ৰাখিব। ফ্ৰিজ যিমান সময় কৰিব তাৰপিছত উলিয়াই চাব গাখীৰত বহুত খৰ ওলায়। ঘি ওলাবলৈ ষ্টাৰ্ট হৈ গ'ল নি? হয়। সময় এনেকৈ থাকিব লাগিব? সেইখিনি বস্তুখিনি মেল্ট হ'ব লাগিব। মেল্ট হোৱাৰ পিছত অলপ সময় থকাৰ পিছত যেতিয়া বস্তুখিনি তললৈ পৰিব, কোলা চাক কিছুমান অলপ তলত পৰিব, সেই তলত পৰাৰ পিছতে আপোনালোকে গম পাব যে ঘি ষ্টাৰ্ট হৈছে বনোৱা। চাওক এইখিনি গলিবলৈ আৰম্ভ কৰিছে। লাহে লাহে মিলাই থাকক আপোনালোকে। এইখিনি আপোনালোকে পনীৰ বনাব পাৰে, ৱেষ্ট নহয়। এইখিনি পনীৰো বনাব পাৰে। হয়, মই এনেকৈ বনাইছোঁ, এনেকৈ গাখীৰ থৈ আৰু অলপ গাখীৰ মিলাই লৈ পনীৰ বনাইছোঁ। চাওক এই ফেনবোৰ নাইকিয়া হ'ব, তললৈ অকণ কোলা বস্তুখিনি ওলাই যাব পৰিব। তেতিয়া গম পাব যে ঘিটো হোৱা আৰম্ভ হৈছে। আগতে বনোৱা ঘি এয়া মই ঘৰতে বনাই ৰেডি কৰিছোঁ। এইখিনি ঘি হ'ল মই নন ষ্টিক পেনত বনোৱা, সেইটো কাৰণে ঘি কালাৰটো এনেকুৱা হৈছে। আৰু মই যে কৈছিলোঁ চাহ কৰা চচত ঘি বনালে ঘিটো অকণমান ডাৰ্ক হয়, ডাৰ্ক কালাৰৰ। সেয়া চাওক, চাহ কৰা চচত বনোৱাৰ কাৰণে অকণমান ডাৰ্ক কালাৰ হৈছে, মানে নন ষ্টিক পেন নহয় সেইটো চাহ কৰা চচ। অকল কিনা ঘি যিমান ভাল লাগে কিবা মিলাই, তো মোৰ ঘি এয়া হয়। ঘৰত বনোৱা যিখিনি ফেন সেইখিনি কমিব লৈছে, লাহে লাহেকৈ কমিব। কমি আহি নাইকিয়া হ'ব। তেনেকৈ অকণমান মূৰে লৰাই থাকিব। নাইকিয়া হোৱাৰ পিছত চাকনি এখন দি ধুনীয়াকৈ চালি লৈ ঘিখিনি ষ্টক কৰি ৰাখিব পাৰে। বহুত ভাল পিয়ৰ ঘি, একো মিলোৱা নাই। যদি কিবা ভুল চুল হয় তেন্তে কমেণ্ট কৰি জনাব।
হাই হাই দেখা কিছি এটা দি দিয়া ঘিখিনি ওলাবৰ কাৰণে 10 মিনিটমান 10-15 মিনিটমান লাগিব তাতকৈ একদম বেছি নালাগে বাৰু গোটেই প্ৰচেছটো মিক্সি নাথাকিলে অলপ বেছি টাইম লাগিব চাগে লাগিব হয় সেইখিনি হৈ গ'ল মোৰ এতিয়া মই এইটো অফ কৰি দিলোঁ অফ হৈ গ'ল এতিয়া এইখিনি ফিল্টাৰ কৰিব লাগিব তিলৰ ডাব্বা এটা লৈ ল'ব ভিতৰটো মুচি ল'ব শুকানকৈ মই মুচি লৈছোঁ চাকনিখন দি অকণমান ধুনীয়াকৈ লৈ চেকনিখন ফুটা যে তেল দি দিছিলোঁ আচ্ছা সেইটো কাৰণে ফুটি গ'ল তো মই এইখিনি অকণমান চাকি দিওঁ লোহা চাকনি বেছি সুবিধা হ'ব নেকি ষ্টিলৰ হয়তো তেনেকুৱা চাকনি দুবাৰমান ফিল্টাৰ কৰিব লাগিব আচ্ছা চাওক সেয়া মোৰ ঘি ওলালে অলপ তলত পৰিছে অকণমান গেটখিনি কাৰণ যিখিনি তলত লাগি ধৰে সেইখিনি গেট হয় মই দেখাই দিছোঁ আপোনালোকক চাকনিত চাওক এয়া আহিছে গেট ওলাই পৰিছে এইবোৰ কোলা কোলাটো চাকনি ইমানখিনি চালিবলৈ নোৱাৰে কাৰণে মই ডাবল লেয়াৰৰ চাকনি ইউজ কৰিছোঁ এবাৰতে কাৰণে ঘৰত খাবলৈহে এনেকুৱা টাইপৰ চাকনি ইউজ কৰি দুবাৰ বা তিনিবাৰ কৰিলে চাকিব পাৰিব আচ্ছা এনেকুৱা হৈ যাব পাছত এইটো নতুন এইটো পুৰণা কিমান পুৰণা এইটো হৈছে এমাহমান হ'ল আচ্ছা বনাই থৈছোঁ মই যে ভিডিঅ' ইমানতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো যদি ভাল লাগিলে তেতিয়া কমেণ্ট কৰিব যদি কিবা ভুল হৈছে তেন্তে ক'ব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব এনেকৈ নতুন নতুন কিছুমান ভিডিঅ' লৈ আহিম মই যিমান পাৰোঁ